rata tuyo jayo bijaya jayo bijaya দাদা নমো ভগবতে বাসুদেবায় নমঃ। ওম নমো ভগবতে বাসুদেবায়। Nein, nein. Ja. Ja. Nein, nein, nein. দাদা ও ভাই দাদা ও ভাই দাদা ও ভাই কোৱা দাদা কিবা হেতু দেখুৱাইছে তব বিখ্যাতিত মন ভাই বিজয় দাদা পঢ়া নাইচোন বুজিব একোকে আছে কি দাদা এনে ভাবি জাগিছে মনত শেষ হ'ব যেন আমার দুনিয়ারে সুখর জীবন নাই দাদা ভাই পরিখরি বৈকুণ্ঠ শনিবার গঞ্জিব লাগিব যেন আমি দুয়ো ভাতৃয়ে যন্ত্রণা ওকে নাই দাদা নাই কিন্তু আমি কি জানা ভাই কি দাদা আজি মোক কোনোবাই কয় সুদূৰৰ পৰা কি কয় দাদা জয় বিজয় শেষ হ'ব অতি শীঘ্ৰে তহঁতৰ সুখৰ জীৱন ভাই সেয়েহে আজি মন মোৰ অতিকে চঞ্চল অতিকে ব্যাকুল দাদা ভাই বৈকুণ্ঠৰ পাৰিষদ আমি দুই ভাই জয় বিজয় হয় ভাই যিজনাৰ শৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ
যক্ষ ৰক্ষ মানৱ দানৱ আদি সকলোৱে কৰিব লাগে কঠোৰ সাধনা। কঠোৰ সাধনা। কঠোৰ সাধনা। তেনেহেন দেৱতাৰ শৰণ বন্দনা আমি দুয়ো ভাতৃ নিতে নিতে পাৰিছোঁ কৰিব। কোৱাচোন বাৰু দাদা, কি ভাই? আছে জানো আমাৰ নিচিনা ভাগ্যৱান কোনোবা এই বিশ্ব ব্ৰহ্মাণ্ড? ভাই বিজয়, দাদা ভাগ্যৱান। সঁচা ভাই বিজয়। দাদা নাই শোন, নাই আমাৰ নিচিনা ভাগ্যৱান কোনোজনেই বিশ্ব ব্ৰহ্মাণ্ড। কিন্তু ভাই, আছে মনমূৰ হাৰাক্ৰান্ত। দাদা আছে মনমূৰ ভাৰাক্ৰান্ত ভাই। দাদা মিছাতে তুমি নহবাচোন চঞ্চল। কিন্তু ভাই, দেৱতাৰ আশীৰ্বাদ ক্ষীৰে পাতি লৈ লভিছোহি আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ শৰণ ছায়া। তেনে স্থলত বাৰু দাদা অভাৱতে কিয় তুমি চিন্তান্বিত হৈ নিজৰে অমংগলৰ কৰিছা কামনা? দাদা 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 শুনা দাদা, সমস্যৰে কোনোবাই সুমধুৰ হৰি গীত গাই এইফালেকে আহিব লাগিছে। ভাতৃ বিজয়, দাদা সি যেই কি নহওক লাগে নোৱাৰে লভিব এবে হৰিৰ দৰ্শন। অনন্তৰ তন্দাময় বিশ্ৰামত নোৱাৰো আমি কদাপিও জন্মাব ব্যাঘাত। হৰি কোনটো বলো, কার অনুমতি লৈ প্রবেশিলা এই বৈকুণ্ঠপুরী? ব্রহ্মার মানক পুত্র আমি চারিজন শ্রীহরির গুণানুকীর্তন করি ঘুরে ফুরে বিশ্ব ব্রহ্মাণ্ড দেখে পারিস চিনিব গদাধারী দুইজন দ্বারক্ষীয়ে বৈকুণ্ঠপুরী। সেইবাবে এৰি দিয়া পথ যাওঁ আমি প্ৰভুৰ পাখে। অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব দ্বাৰ ইমান সহজে। আৰু তাৰোপৰি এনেদৰে উলংগ বেশেৰে নোৱাৰো কদাপিও যাব দিব তোমালোকক প্ৰভুৰ সমীপে। ইমান অপমান কোন হেৰো অধম দ্বাৰী বৈষ্ণৱক অপমান কৰি তহঁতৰ না কিয় মাতিছ সৰ? বৈষ্ণৱ দাদা ভাই বৈষ্ণৱ শুনা শুনা হেৰা চাৰি সিদ্ধ ব্ৰহ্মাৰ্ত নহয় ভাই, দাদা ইহঁত হৈছে উলংগ বৈষ্ণৱ। শুনা শুনা হেৰা চাৰি সিদ্ধ উলংগ বৈষ্ণৱ। এনেদৰে বিবস্ত বেশেৰে অহানাই কাহানী ভকত বৈষ্ণৱ ভগৱত দৰ্শনৰ হেতু বালকৰ খেলাঘৰ নোহেইতো ইটো বিষ্ণুৰ নিবাস। সেইটো এতিয়াও সন্মানেৰে জনাও বালক
অবিলম্বে স্থান কৰা পৰিত্যাগ। যদি নকৰো তেতিয়া কি কৰিবি দান্ধিক দুৱাৰী? অসহ্য, অতিকৈ অসহ্য। হেৰু বয়সত বালক যদিও অতিকে দুৰন্তৰে এই বৰ্বৰ দল। চাহেৰ উলংগ বালক, এতিয়া এই স্থান কৰ পৰিত্যাগ। জীৱন অপমান নহয় সহ্য। শুন হেৰ উলংগ বালক, পুনশ্চবাৰ কৈছো, এই মুহূৰ্ততে এই স্থান ঘৰ পৰিত্যাগ। দাদা নুশুনে দেখোন ইহঁতি। এই উলংগ বালক, এতিয়া এই স্থান ঘৰ পৰিত্যাগ। এই উলংগ বালক, এতিয়াই এই স্থান ঘৰ পৰিত্যাগ। উলংগ বালক, কিন্তু অহংকাৰত মাৰামাত্ত হৈ হেৰুৱাই হিতাহিত জ্ঞান অপমান কৰিলে দুৰ্ঘুৰ। বৈকুণ্ঠৰ উপযোগী নহয় জাহাজ, চাৰি হিত হয় দিছো অভিশাপ। মৰিলে লয়ে জন্মগ্ৰহণ কৰিবি অমূল্য, উলংগ বালক ৰূপে ৰাখিবি কুখ্যাতি। এনেদৰে প্ৰভু আপনি আমাক নকৰা পাবলৈ নাজানে নিশ্চিন্তি আমি দুয়ো ভাতৃয়ে কৰিলো ঘোৰ অপৰাধ। পাৰা যদি আমাক ক্ষমা কৰা, কিন্তু ক্ষমা কৰা। পঞ্চিম যন্ত্ৰণা আমি নিজ কৰ্মৰ ফলে তাৰ বাবে নকৰো আক্ষেপ, কিন্তু প্ৰভুৰ সেৱাৰ পৰা নকৰা বঞ্চিত। ঈশ্বৰ বিষ্ণু যেন থাকে সদামতি, এই ভিক্ষা
শম্ভু কমলেশ্বর, তোমার অপার দয়া করুণা, তোমার অনন্ত নাম শ্রবণ কীর্তনে একমাত্র লক্ষ্য জীবন। হে প্রভু, তোমার অপার কৃপা পরিস্থান দিয়া তোমার রাত্রি শরণ। উদ্ধগণ তুষ্টময় তোমালোকৰ ভক্তি কীৰ্তনত সিদ্ধগণ তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে বিস্তৰ দুয়ো ভিতৰ দোষৰ বাবে নিজে মই জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ। সিদ্ধগণ বিহিলা উচিত দণ্ড অপৰাধী দুয়োৰে তাৰ বাবে নকৰাক্ষেপ ভক্তদ্ৰোহী যদি হয় কোনোজন সিজনৰ ক্ষমা নাই জানিব নিশ্চয়। প্রভু উধান নলে দগ্ধ হৈ হেৰুৱাই হিতাহি জ্ঞান তোমাৰ সেৱকীয় জয় আৰু বিজয় অভিশাপ দিলো ভয়ংকৰ। তাৰ বাবে অন্তত হলো সিদ্ধগণ দুখ আমি কৰিছো স্বীকাৰ। দণ্ড দিয়া জগন্নাথ দণ্ড দিয়া, শিৰ পাতি লওঁ আমি বিধাতাৰ আশীৰ্বাদ বুলি। শংকিত নহবা সিদ্ধগণ, অভিমানী সেৱকৰ দৰি প্ৰসন্ন হেতু অভিশাপ দিয়ালো মই। কৰ্মফল ভোগ কৰি নিষ্কৰ্ম গুণে আহিব পুনৰ দুয়ো এই স্থানলৈ। যোৱা যোৱা সিদ্ধগণ, নকৰিবা মনত সংশয়। যত আছে দেৱদুৰ্য নৰ নাৰী, সকলোৰে অধিকাৰী তুমি। তোমাৰ অপাৰ দয়া বুজিবৰ শক্তি নাই প্ৰভু, আশীৰ্বাদ দিয়া তোমাৰ পাৱত যেন থাকে সদা ভকতি আমাৰ। তথাস্তু মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ। ভাল প্ৰভু, আমি আহিলো। জয় প্রভু পাৰিষদ বিজয়। নকৰিবা মনত সংশয়। প্রভু জন্ম লভি অসুৰ কুলত ত্ৰিভুৱন
কৰিবা শাসন প্ৰভু বৈৰী ভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা সহজে নাই প্ৰভু বৈৰীভাৱে চিন্তা কৰি লোভী মুকুতি আমি তজু প্ৰসাদত হে প্ৰভু বুজা নাই মহিমা তোমাৰ ভাঙি পাতি কোৱা দয়া কৰি কি মতে তৰিম আমি দুষ্কৰ মায়া শুনাহেৰা ভক্ত দুইজন প্ৰভু ব্ৰহ্মসাপ কদাপিত নকৰ লংঘন কাৰণ ভৱিষ্যতে ইয়াক মোৰ হ'ব প্ৰয়োজন এবাৰ কৰি জন্ম লভি তিনিবাৰ অসুৰী কুলত দেৱদ্ৰোহী ভক্তদ্ৰোহী বৈষ্ণৱদ্ৰোহী হৈ সত্যৰূপে চিন্তা কৰি মোক যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা তেতিয়াই দেখা দিম প্ৰতিদ্বন্দ্বী ৰূপে প্ৰভু আমি আপোনাৰ প্ৰতিদ্বন্দ্বী নাই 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 প্ৰভু তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ কুবেৰ বৰুণ তুমি যম পুৰন্দৰ তুমি চন্দ্ৰ তুমি সূৰ্য তুমি দিন ৰাতি অনাথৰ নাথ তুমি গতিৰ ক্ষমা কৰা মোৰ প্ৰভু ক্ষমা কৰা যোৱাইবে দুয়োজন বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা দ্বিতীয় গৰ্ভত কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা দ্বিতীয় গৰ্ভত কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা দ্বিতীয় আরে খাপ ভ্রষ্ট ভূয়া দূর
হরি হরি বোলা প্রিয় যাও বে আমি নিষ্কতব্যত হব গ্রহর